আজি বিগত কেইটামান বছৰৰ পৰা কৃষি কাৰ্যৰ লগত বগালী মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়ৰ সমীপৰ 55 বিঘা মাটিত আমি তেখেতক ধন্যবাদ জনাইছো। ইতিমধ্যে আমাৰ মাজত তেখেত আহি উপস্থিত হৈছে আৰু এই নওখোৱা উৎসৱৰ জয়কুৰা। আমি পাঠালা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত নখোৱা উৎসৱ এই পবিত্ৰ হৰিমন্দিৰ প্ৰাংগণত অনুষ্ঠিত কৰিছোঁ আৰু আমাৰ এই উৎসৱটিৰ জৰিয়তে আমি এষাৰ কথা অসমবাসীৰ মাজত প্ৰকাশ কৰিব বিচাৰিছোঁ যে পাঠালা আঞ্চলিক ছাত্ৰ সন্থাৰ দ্বাৰা বজালী জিলা উন্নতি সভাই অৰ্থনৈতিক ধাৰাটো গতিশীল কৰাৰ কাৰণে বজালী মহকুমা কৃষি বিষয়ৰ কাৰ্যালয়ত আমি 55 বিঘা মাটিত খেতি কাৰ্য কৰিছিলোঁ আৰু তাৰ ফচলেৰে আমি এই আজি নখোৱা উৎসৱ আমি আয়োজন কৰিছোঁ আৰু আমাৰ যুৱ প্ৰজন্মই যাতে অৰ্থনৈতিকভাৱে স্বাৱলম্বী হোৱাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ কাম হাতত লয় তাৰ বাবে আমি এই ছাত্ৰ সন্থাৰ তৰফৰ পৰাই আমি আহ্বান জনাইছোঁ। লগতে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ এটি ভগ্নী সংগঠন অসম উন্নতি সভা, এই উন্নতি সভাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ গঠনমূলক পৰিকল্পনা ভৱিষ্যতৰ দিনত আমি লৈ যাম আৰু আমাৰ পৰম্পৰা ৰক্ষা কৰাৰ কাৰণেই এই কাৰ্যসূচী আমি আজি পাঠালা হৰিমন্দিৰ প্ৰাংগণত ৰূপায়িত কৰিছোঁ। আমি পাঠালা অঞ্চলৰ ছাত্ৰ সন্থাৰ উদ্যোগত বজালী মহকুমা ছাত্ৰ সন্থাৰ সহযোগত আৰু বজালী জিলা উন্নতি সভাৰ সহযোগত আমি পাঠালা আঞ্চলিক ছাত্ৰ সন্থাই প্ৰায় 55 বিঘা মাটিত আমি নিজে ধান খেতি ৰোপণ কৰোঁ আৰু এইবাৰো আমি ধান খেতি ৰোপণ কৰিছিলোঁ আৰু সেই ধানৰ ফচলেৰে আমি যি শস্য পাইছিলোঁ সেই চপাই আনি আজি আমি এই নখোৱা উৎসৱ আমি ইয়াত অনুষ্ঠিত কৰিছোঁ। চুঙা পিঠাই হওক, টেকেলি পিঠাই হওক, আমাৰ জলপানৰ ব্যৱস্থা কৰিছোঁ, দৈ চিৰা গুড় আৰু লগতে আমি খোৱাৰ ব্যৱস্থা কৰিছোঁ। বিভিন্ন ধৰণৰ ব্যঞ্জন আমি ইয়াত প্ৰস্তুত কৰিছোঁ। আপোনালোকে দেখিব যে ইয়াত আপোনাৰ হাঁহ কোমোৰা প্লাছ আমাৰ পঠাৰ মাংস বিভিন্ন ধৰণৰ আমি অনুষ্ঠান খাদ্য সম্ভাৰ ইয়াত আমি যোগাৰ কৰিছোঁ আৰু আমি একেলগ হৈ আমি ইয়াত উপভোগ কৰিম। আজি বিগত কেইটামান বছৰৰ পৰা কৃষি কাৰ্যৰ লগত বজালী মহকুমা কৃষি বিষয়াৰ কাৰ্যালয়ৰ সমীপৰ 55 বিঘা মাটিত আমি তেখেতক ধন্যবাদ জনাইছো। ইতিমধ্যে আমাৰ মাজত তেখেত আহি উপস্থিত হৈছে আৰু এই নখোৱা উৎসৱৰ জয়কুৰা। আমি পাঠালা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত নখোৱা উৎসৱ এই পবিত্ৰ হৰিমন্দিৰ প্ৰাংগণত অনুষ্ঠিত কৰিছোঁ আৰু আমাৰ এই উৎসৱটিৰ জৰিয়তে আমি এষাৰ কথা অসমবাসীৰ মাজত প্ৰকাশ কৰিব বিচাৰিছোঁ যে পাঠালা আঞ্চলিক ছাত্ৰ সন্থাৰ দ্বাৰা বজালী জিলা উন্নতি সভাই অৰ্থনৈতিক ধাৰাটো গতিশীল কৰাৰ কাৰণে বজালী মহকুমা কৃষি বিষয়ৰ কাৰ্যালয়ত আমি 55 বিঘা মাটিত খেতি কাৰ্য কৰিছিলোঁ আৰু তাৰ ফচলেৰে আমি এই আজি নখোৱা উৎসৱ আমি আয়োজন কৰিছোঁ আৰু আমাৰ যুৱ প্ৰজন্মই যাতে অৰ্থনৈতিকভাৱে স্বাৱলম্বী হোৱাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ কাম হাতত লয় তাৰ বাবে আমি এই ছাত্ৰ সন্থাৰ তৰফৰ পৰাই আমি আহ্বান জনাইছোঁ। লগতে আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ এটি ভগ্নী সংগঠন অসম উন্নতি সভা, এই উন্নতি সভাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ গঠনমূলক পৰিকল্পনা ভৱিষ্যতৰ দিনত আমি লৈ যাম আৰু আমাৰ পৰম্পৰা ৰক্ষা কৰাৰ কাৰণেই এই কাৰ্যসূচী আমি আজি পাঠালা হৰিমন্দিৰ প্ৰাংগণত ৰূপায়িত কৰিছোঁ। আমি পাঠালা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত বজালী মহকুমা ছাত্ৰ সন্থাৰ সহযোগত আৰু বজালী জিলা উন্নতি সভাৰ সহযোগত আমি পাঠালা আঞ্চলিক ছাত্ৰ সন্থাই প্ৰায় 55 বিঘা মাটিত আমি নিজে ধান খেতি ৰোপণ কৰোঁ আৰু এইবাৰো আমি ধান খেতি ৰোপণ কৰিছিলোঁ আৰু সেই ধানৰ ফচলেৰে আমি যি শস্য পাইছিলোঁ সেই চপাই আনি আজি আমি এই নখোৱা উৎসৱ আমি ইয়াত অনুষ্ঠিত কৰিছোঁ। চুঙা পিঠাই হওক, টেকেলি পিঠাই হওক, আমাৰ জলপানৰ ব্যৱস্থা কৰিছোঁ, দৈ চিৰা গুড় আৰু লগতে আমি খোৱাৰ ব্যৱস্থা কৰিছোঁ। বিভিন্ন ধৰণৰ ব্যঞ্জন আমি ইয়াত প্ৰস্তুত কৰিছোঁ। আপোনালোকে দেখিব যে ইয়াত আপোনাৰ হাঁহ কোমোৰা প্লাছ আমাৰ পঠাৰ মাংস বিভিন্ন ধৰণৰ আমি অনুষ্ঠান খাদ্য সম্ভাৰ ইয়াত আমি যোগাৰ কৰিছোঁ আৰু আমি একেলগ হৈ আমি ইয়াত উপভোগ কৰিম।